নমস্কাৰ বন্ধুসকল, মই হৃদয় আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিজিটেল বন্ধুলৈকে। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম ইনফিনিক্সৰ নতুন স্মাৰ্টফোন S5ৰ বিষয়ে। বন্ধুসকল, কালি আমি এটা ভিডিঅ' দিছিলোঁ য'ত আমি দেখাইছিলোঁ টেকনোৰ কেমন 12 এয়াৰটোক, যিটো 10,000 টকাৰ ভিতৰত আপোনালোকক পাঞ্চহোল ডিছপ্লে দি আছিলে। বাট ইনফিনিক্সৰ S5ত আপোনালোকে 9,000 টকাতে পাঞ্চহোল ডিছপ্লে পাব আৰু ইয়াতে কোৱাড কেমেৰাও পাব। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে ইনফিনিক্সৰ S5 স্মাৰ্টফোনটোত 9,000 টকাত আপোনালোকে কেনেকুৱা ধৰণৰ স্পেচিফিকেশ্যন পাব আৰু এই স্মাৰ্টফোনটো কিনা এটা ভাল অপশ্যন হ'ব নে নহ'ব। বন্ধুসকল, প্ৰথমতে যদি আমি এই স্মাৰ্টফোনটোক চাওঁ, ইয়াৰ যদি ডিজাইন চাওঁ, অবভিয়াছলি ভাল ধুনীয়া ধৰণৰ ডিজাইন হয়। ৰিয়াৰত আপোনালোকে গ্লাছ ফিনিছ পাব। এইটো গ্লাছ নহয়, এইটো প্লাষ্টিক হয়, বাছ তাত আপোনাৰ গ্লাছ ফিনিছ পাব আৰু ইয়াতে পেটাৰ্ণ ডিজাইন আপোনালোকে পাই যাব। ফ্ৰণ্ট ফালটো যদি চাওঁ, আমি ধুনীয়া ধৰণৰ ডিছপ্লে এখন দেখিব। পাঞ্চহোল ডিছপ্লে লেফ্ট ছাইডত আছে। ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন বুলি ক'ব পাৰি আৰু ইয়াতে আপোনালোকে 6.6 ইঞ্চৰ HD+ ডিছপ্লে পাব, যিখনে আপোনালোকক 720x1600 পিক্সেলৰ ৰিজলিউশ্যন দিব। হোৱাইট স্ক্ৰীণ হয়, সেয়েহে যদি আপুনি তাত ভিডিঅ' চাই তেনেহ'লে ধুনীয়া ধৰণৰ এক্সপিৰিয়েঞ্চ এটা পাব। লগতে যদি আমি ইয়াতে ইয়াৰ প্ৰচেছৰৰ কথা কওঁ, তো ইয়াতে আপোনালোকে মিডিয়াটেকৰ হেলিঅ' P22 প্ৰচেছৰটো পাব, যিটো এটা অক্টাক'ৰ প্ৰচেছৰ হয়। এইটো প্ৰচেছৰ 12 নেন'মিটাৰ টেকন'লজিত বনোৱা হৈছে আৰু ইয়াৰ ক্লক স্পীড হ'ল 2 GHz। মানে যদি চিম্পল কথাত কোৱা যায়, এই প্ৰচেছৰটো ভাল হয়, ডিচেণ্ট হয়, এই প্ৰাইচ ৰেঞ্জৰ কাৰণে ধুনীয়া প্ৰচেছৰ বুলি ক'ব পাৰি। আৰু যদি আপুনি PUBG খেলিম বুলি ভাবিছে, এই স্মাৰ্টফোনটোত হাই ৰিজলিউশ্যন খেলিব নোৱাৰিব। ল' ৰিজলিউশ্যনত চবতকৈ ধুনীয়াকৈ চলিব, মিডিয়াম ৰিজলিউশ্যনটো ধুনীয়াকৈ চলিব, বাট কেতিয়াবা আপুনি লেগ দেখিব পাৰে। এই স্মাৰ্টফোনটোত আপোনালোকে 4GB ৰেম পাব, 64GB ষ্ট'ৰেজ পাব আৰু এই ষ্ট'ৰেজটোত আপোনালোকে 256GB লৈকে বঢ়াব পাৰিব বাই ইউজিং মাইক্ৰ' SD কাৰ্ড, আৰু তাৰ কাৰণে আপোনালোকে ইয়াতে ডেলিকেটেড শ্লট এটাও পাব। মোৰ মতে 9,000 10,000 ভিতৰত যিবিলাক ফোন আছে, সেইবিলাকত যদি ডেলিকেটেড শ্লট এটা থাকে, মোৰ নিজেই বহুত ভাল লাগে। এই স্মাৰ্টফোনটোত আপোনালোকে XOS 5.5 পাব, যিটো বেছড হয় এণ্ড্ৰইড মানে এণ্ড্ৰইড 9ৰ ওপৰত। মোৰ মতে এণ্ড্ৰইড 10 থাকিলে বেছি ভাল আছিলে। যি কি নহওক, আপোনালোকে ইয়াতে এটা হাইলাইটেড ফিচাৰ পাই আছে, এটা ধুনীয়া ধৰণৰ ফিচাৰ পাই আছে, সেইটো হ'ল ইয়াৰ কেমেৰা। ৰিয়াৰত আপোনালোকে 4টা কেমেৰা পাব, যাৰ প্ৰথমটো হ'ল 16 মেগাপিক্সেলৰ, নেক্সটটো হ'ল 5 মেগাপিক্সেলৰ মেক্ৰ' শ্বট, তাৰ নেক্সটটো হ'ল ৱাইড এংগেল চেঞ্চাৰ আৰু তাৰ নেক্সটটো হ'ল ডেপথ চেঞ্চাৰ। মানে আপোনালোকে ইয়াতে ধুনীয়া ধৰণৰ ফটো উঠাব পাৰিব, সৰু পিপৰা এটাৰ ধুনীয়া ধৰণৰ ফটো উঠাব পাৰিব। আৰু এই যিটো মাইক্ৰ' শ্বট, এই মাইক্ৰ' শ্বটটোৰ দ্বাৰা আপোনালোকে ভিডিঅ'জো ৰেকৰ্ড কৰিব পাৰিব। মানে ধুনীয়া ধৰণৰ সৰু বস্তুৰ আপুনি ফটোগ্ৰাফো উঠাব পাৰিব, ভিডিঅ' উঠাব পাৰিব। যদি আপুনি চেল্ফি উঠি ভাল পায়, তেনেহ'লে 32 মেগাপিক্সেলৰ AI ছাপোৰ্ট থকা এটা ফ্ৰণ্ট কেমেৰা আপোনাৰ পাব। মানে ইয়াতে ধুনীয়া ধৰণৰ আপুনি চেল্ফি উঠিব পাৰিব। লগতে যদি আমি কওঁ এই স্মাৰ্টফোনটোৰ কানেক্টিভিটি অপশ্যনৰ, ডুৱেল 4G ভল্টি ব্লুটুথৰ নিচিনা বেছিভাগ কানেক্টিভিটি অপশ্যনে আপোনালোকে পাব, বেছিভাগ চেঞ্চাৰো পাব। লগতে আপোনালোকে দেখিব পিছফালে ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰো এই স্মাৰ্টফোনটোত আছে। বেটাৰী যদি কথা কওঁ, 4000 mAhৰ বেটাৰী পাব, যিটোৱে আপোনাৰ দিনটোত যিমানবিলাক আপুনি কাম কৰিব, ভিডিঅ' চোৱা, কিবাকিবি, দিনটো আপোনাৰ লগত থাকিব। ন' প্ৰব্লেম, আপুনি দিনটোত এবাৰ ফোনটো চাৰ্জ কৰিলেই হ'ব। এতিয়া যদি আমি কথা কওঁ এই স্মাৰ্টফোনটো কিনা ভাল হয় নে নহয়, মোৰ মতে 9,000 টকাত পাঞ্চহোল ডিছপ্লে, কোৱাড কেমেৰা, বেটাৰীও ধুনীয়া, প্ৰচেছৰো ঠিক আছে। তো এই স্মাৰ্টফোনটো অবভিয়াছলি 9,000 টকাত এটা ভাল অপশ্যন বুলি ক'ব পাৰি। লগতে 4GB আৰু 64GB যিটো ষ্ট'ৰেজ, সেইটোত বহুতেই ভাল অপশ্যন 9,000 টকাৰ ভিতৰত। মোৰ মতে এই স্মাৰ্টফোনটো যদি আপোনাৰ বাজেট 9,000, আপুনি যদি এটা ভাল ডিচেণ্ট কোৱালিটিৰ বা ডিচেণ্ট দেখা স্মাৰ্টফোন এটা কিনিম বুলি ভাবিছিলে, তেনেহ'লে এই স্মাৰ্টফোনটো কিনিব পাৰে। ফ্লিপকাৰ্টত এই স্মাৰ্টফোনটো এভেইলেবল হয়, মই লিংক দি দিম, যদি আপোনালোকে কিনিব খোজে কিনিব পাৰে। লগতে মোৰ মতে এই স্মাৰ্টফোনটো যদি ভাবিছিলে 9,000 ভিতৰত ভাল স্মাৰ্টফোন এটা কিনো, তো অবভিয়াছলি এই স্মাৰ্টফোনটো আপুনি কিনিব পাৰে। আৰু আপোনালোকে কমেণ্টত মোক জনাওক যে আপোনালোকে এই স্মাৰ্টফোনটো কেনেকুৱা পালে, 9,000 ভিতৰত এই স্মাৰ্টফোনটো আপুনি ভাল লাগিলে নে নালাগিলে। যদি আপুনি কিনিব গ'লে হয়, তো কিনিলে হয় নে নহয় তাকো জনাব। লগতে যদি ভিডিঅ'টো ভাল লাগিলে লাইকটো কৰিয়ে দিব, আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰো কৰিব। যদি চাই আছে ফেচবুকত, তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব। যদি চাই আছে ইউটিউবত, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব, যাতে আমাৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। বন্ধুসকল, আজিৰ বাবে এয়াই, ধন্যবাদ। জয় অসম।